তেও কোনবা বয়ফ্রেন্ড আছে নেকি নাই নাই আ নাই মানে নাই নে তেও ভাল পাবলে বিচাৰে কিন্তু লড়াটোৱে বুজি না পায় অহ আমা হেয়া নিছ না ইহ তোমাৰ কথা কোৱা নাই ৰিয়া মুফলে চাইবালে কি কানে কছা ওহ রাম আরে চশমা তো কি হল ঢোঙা ঢোঙা দেখা পাইছো যে চকুত চশমা আছে জানো হ্যাঁ হাও চশমা তো কোটি এরি থই আইলুই মই বলিয়াই হল নেকি জানো বুড়াটো ওটরাবা মই কথা এটা ভাবিছো কি কথা এই যে নার্সিং হোম বিলাকত যে স্টাফবোৰ আনানে কৰিবলে বাছ দিয়ে আমাক যদি তেনেকে বাছ এখন দি দিয়ে কেনেকুৱা লাগিব হেই থানা থবলা স্টাফ বাছ থাকে এ গৰম দিনত দিব পাৰে আৰু দিয়া আইডিয়াটো বেয়া নহয় বাৰু ছাৰক কম ৰবা তোমাক ক্ৰেডিট দিবলৈ নিদিওঁ আই তোমাতকৈ আগতে ময়ে কমগৈ শুনজনী কি হ'ল দৰাবা নাই একো নাই কি হ'ল হে এই গণেশ দা বোলে ৰাতিপুৱা মূৰটো ঘূৰাই আছে এবাৰ বোলে ইফালে ঘূৰাইছে এবাৰ বোলে সিফালে ঘূৰাইছে এনেকে বোলে ঘূৰাই ঘূৰাই থানালে আহিছে কি কোৱা এনেকে ঘূৰাই ঘূৰাই থানালে আহিছে অঁ কলে বাগত সোমাই আহিছিল মানুহটো ভিতৰত নাই কিন্তু ভিতৰত নাই কৃষ্ণ শান্তি শান্তি অ বাথৰুমলৈ গৈছিলে অ ৰাতিপুৱাৰ পৰা পেটটো বেয়া তাকে পাতল হৈ আহিলো ও এবাৰ পেটটো ধৰিলে অ তোমাৰো পেটত ধৰিছে টেবলেট খাবা টেবলেট খাবা হে শুনিলে দেখিলা এই গণেশ দাৰ বাৰু সৰুৰে পৰাই কাণখন বেয়া নেকি সৰুৰ পৰা বেয়া হলেতো পুলিচত চাকৰি নাপালেহেঁতেন নহয় তাকেতো কিবা এটা অংক আছে কিবা এটা উলিয়াব লাগিব ৰবা অ কাগজ বিচাৰিছে তই সুধি যে চা বিচাৰ কৰিব নোৱাৰা আমাৰ লগত কিয় নোৱাৰিম ৰব কওক এতিয়া কওক ঐ তোক কাগজ বিচাৰিব দিছো অপৰাধী বিচাৰ কৰিব দিয়া নাই যিয়ে নিবিচাৰো মোক লাঠিডাল লাগিবই এই এনে লেবেলডাল দি থাকিব নালাগে লাঠিডাল থ আৰু কাগজটো বিচাৰো এই লাঠিডাল নহ'লে মোৰ প্ৰব্লেম হয় এই হ'ব যা তই বহি থাক লাট চাপ বহা দি বহি থাক মই অকলে বিচাৰিম এ ময়ো বিচাৰো নেকি এ তে তোক বহি থাকিব দিছো নে নাই এ বাপ্পাহেৰে অ অ অ বহি থাক বা নোৱাৰি দেই বা উহ কি গৰম ও অকণমান গাটো ইয়াতে টঙাই লওঁ নেকি কৃষ্ণ একো নহয় থ এইটোৱে গমেই নাপায় চাচোন ফালিব এতিয়া ছাৰ কি কৰি আছা এই মানে ছাৰ যুদ্ধ লাগিলে মানে গুলি পা নিজকে কেনেকে শুই শুই বচাব পাৰিম তাকে প্ৰেক্টিচ এটা কৰি আছিলো মূৰ্খ মই মানে হেৰি মানে ছাৰ এই মই সুধিছো মই মূৰ্খ নেকি নহয় মানে হেৰি হ'ল ছাৰ এই মই মানে মই সুধি আছো মই মূৰ্খ নেকি নহয় ছাৰ হেৰি মই মূৰ্খ নেকি সুধিছো চৰি ছাৰ ভুল হৈ গ'ল স্বভাৱ ল'ব নাপায় নহয় চেঞ্জ কৰিবা তৰা বেয়া স্বভাৱ এইবিলাক বাপুৱে লাজ পাইছে এতিয়া
পাইছো পাইছো, এইখান লোচোন তই। সোমাই থ সোমাই থ সোমাই থ না। এ থৈছো স্যার, আহিলে। অ স্যার বসুমতাৰী স্যার, কাগজখন পালেনে? পাইছো স্যার, এইখন স্যার। এই কাগজখন বিচাৰাতে জমনি হল নহয় স্যার, মোর মানে চশমাটো। আপোনাৰ জমনি শুনি থাকিবলৈ মোৰ হাতত টাইম নাই, যাওক। হব স্যার। আইভা কি পাইছি? নাই হোৱা, মই দেখা নাই। এই আপোনাৰ মই যাব কৈছো নাই? অ হব স্যার। স্যার কথা এটা আছিল। পিছত কবা স্যার, ইম্পর্টেন্ট কথা এটা আছিল স্যার। মই তোমাক পিছত কবলৈ কৈ আছো নাই? হব। এতিয়াহে ভাল লাগিছে ভাই, ৰ'দটো গৈ যে বতাহখিনি মাৰিছে। উফ, পৰা ফাইল চাইল লৈ একেবাৰে কমিশনাৰ আহি আহিলা যে। আমাৰ আকৌ থম থম মদন গোপাল হৈ প্ৰাকৃতিক পৰিৱেশ চাই থকাৰ ভাগ্যখন নাই যে, হয়নে নহয় বাৰু? কিয় না, সি ডাইৰেক্ট ইনচাল কৰি থৈ গ'ল যে। অৰা অৰা, ঐ ঐ ৰ'বাচোন ৰ'বা। কি হ'ল? কি মই কি থম থম মদন গোপাল? হা নহয় ন কি, তুমি এইমাত্র সেই প্রাকৃতিক দৃশ্য উপভোগ করে থাকা নাই? আমার টাইম আছে সেবিলাক কৰিবলৈ। তুমিনো কমসা পাহাড় ভাঙি আহি লাগে। ও হয় নাকি? চা এই ফাইলটো ধরাছো, ইয়াত থৈ দিয়া। আরে হাতত লোৱা না তুমি, চোৱা। কিয়? ওই বাথরুমলৈ যাবলৈ ফাইলটো মোৰ হাতত দি থৈ গৈছে। ঐ লুটুৱাই, সারো মুটটো বা ভাল হলনে নাই? ভাল হল কি জানি, তেনেহলে যাব পাৰি। কিয় কুমকুম? এ ষ্টাফ বাছৰ কথাটো কওঁগে, ছাৰে আইডিয়াটো গম পালে খুব ভাল পাব। ই আই ছাৰৰ এবাৰ মুড বেয়া হলে হবলৈ এতিয়াই ভাল হব, মিনিমাম দুঘণ্টা লাগিব। হে নালাগে, আগৰ দুখন লগে লগে ভাল হৈছে। আপুনি বেছি জানে, আগৰ কথা আৰু এতিয়া কথা একেই। হা চাৰিওফালে যে মূল্য বৃদ্ধি হৈছে এইবিলাক গম নাপায়, একো নাজানে মানে, এনেই কৈ থাকে আৰু। মূল্য বৃদ্ধির লগত ছাড়র মুড বেয়া ভাল কি লিং আছে নো? মো বুঝি না পালো। স্যার বহুত বিজি হয়ে আছে নাকি? আসল জনকে সুধিছ। কিবা কবা? অ এই হেৰি স্টাফ বাছৰ কথা এটা সুধিবলৈ আহিছিলোঁ। কি স্টাফ বাছ? মানে ধৰক নার্সিং হোমৰ স্টাফসকলক যে স্টাফ বাছে নিয়ে, তেনেকুৱা সুবিধা এটা আমাৰো থকা হলে ভাল আছিল। এখন নার্সিং হোম নহয়, অনলি ফৰ গৰম দিন কেটাৰ কাৰণে। ব্ৰেইনটো বেয়া হৈছে নেকি তোমাৰ? আমাৰ স্টাফখিনিৰ সুবিধা হলেতেন আৰু, গৰমো বহুত পৰিছে নহয়। তুমি যোৱাচোন যোৱা, আইডিয়াটো পচন্দ নহল তাৰমানে। যাব কৈছোন নাই তোমাক? কি হল? পুলিচ নো ষ্টাফ বাছত আহে নে? চাওকচোন এইটো কোন? মাহী, বিয়া পতা। এই বিয়া পতা সোধা নাই নহয় মই। এজনী চাওক মাহী, পেহী ছোৱালী এজনী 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 বিয়া নাই পতা, কিন্তু বিয়া হোৱা নাই, লাগিব নি আপোনাক? এই ছোৱালীক বিয়া পাতে নেকি? কিয়? ড্ৰেছটো চাচোন, লণ্ডনত থাকে লণ্ডনীয়া। একদম ভাল নালাগে মানে এইবিলাক, একদম বেয়া লাগে। কি হলে তোরা মাই? একো নাই হোৱা। তেনেকে কিয় আছানো? এনেই মন গৈছে। এই এইটো মোচনত থাকবো মানুহৰ মন যায় না। আইডিয়া দিবলৈ আহে সব, মানুহক গালি খুৱাই মৰা আইডিয়া দিবলৈ আহে। কোনে কি আইডিয়া দিলে তোমাক তোরা বা? তুমিয়ে দিছিলা, স্টাফ বাছৰ আইডিয়াটো কোনে দিছিল? তুমি মানে ছাৰক গৈ কলাই? খালা নে গালিটো? ই ইচ্ছা কৰিয়ে বাথৰুমত দেৰি কৰি আছে মানে, মই জানো নহয়, ওলাই আহক আজি। ই কি বুলি ভাবিছে মোক? কিহৰ ফৰ্টো ইণ্ডিয়াবিলাক? কি হল কি কি হল, তুমি কি বুলি ভাবিছা মোক? অৰা
এলচি এজনক তেনেকে কথা নকবা তুমি। এক গুলি মারাহে তোমার এলচি। এই কিয়নো হাহি আছাও? এ হাহক দে, হাহি তো স্বাস্থ্যৰ কাৰণে ভাল না। হব, আপুনি ডাক্তৰ লাব নালাগে। কি কয়ে হি, দেখা নাই তাই হাঁহি থাকার কারণে স্বাস্থ্যটো কিমান ভাল? হাঁহি থাকবি তোর স্বাস্থ্যটো ভাল হয়ে যাব। এ মনমান থাকো, কো মনমান থাকো। তুই বিশ্বাস করা নাই না, মই সচাই কইছো, তুই বিদ্যা। এ বিদ্যা একেবারে সত্যবান্ধা ওলাইছে। অ ও তো রাবা, সত্যবান্ধা এই দুদিন কেউ আহা নাইনো? অ মানতো আহিলে কিবা একটা ভাল লাগে ন, কিবা একটা ফ্রেশ ফ্রেশ লাগি যায়। আহা দেখছা, তার নাম শোনার লগে লগে তোর খংটো নাইকিয়া হয়ে গেল। বুড়ার কথা শুনা সোয়াবির, তুমি আজি দুটা ক্রাইম করে দিলা। কি প্রথমটো হল তুমি জানে এলসিক দুর্ব্যবহার করিলা। ঐ মই এলসিক দুর্ব্যবহার করা নাই, মই তোমাক দুর্ব্যবহার করেছো। এলসির চকীখনক মই আজিও সম্মান করো। সেকেন্ডটো কোয়া। ওকে ফার্স্টটো এই দিছো বাৰু, সেকেন্ডটো হল এর থানার এটা ফাইল। অ এটুক আমি সম্মান করব লাগে, কিন্তু তুমি কি কৰিছা জানা? এনেকে দলি মারি পেলাই দিছো। ঐ ফাঁকি কিয় দিছা? মই দলি মাই দিয়া নাই, মই থৈ দিছো জাস্ট। হোৰা জেগাত ফাঁকি নিদিবা দেই। ঐ তুমি ফাঁকি দিছা, মই জেগাত থৈ দিছো, কি ফটো কথা কবলৈ আহিছা এইবিলাক? বা তুমি ইমান ফাঁকিবাজ কেনেকে হব পৰা? হা ঘৈণীয়াৰে ফোন কৰো মই। ঐ হিমা চেৰাই গৈছা কিন্তু লুটু, হিমা চেৰাই গৈছা তুমি। ঐ গণেশ দা, হা দেখিলে এই বিষয়ে আপুনি কি কব কওকচোন? এনেকে দুইজনকে আনন্দ কৰা দেখিলে ভাল লাগে। অ অ অ ফুৰ্তি কৰা, ফুৰ্তি কৰা, ফুৰ্তি কৰা। আমি ফুৰ্তিহে কৰিলোঁ হবলা। তাকেতো সচাই দেই, কি যে হব। হাতীমুৰিয়া ছাৰ, এইখন কাকতিটাৰ টেবুলত থব। হব ছাৰ। অ ছাৰ কথা এটা সুধো। ছাৰ গণেশ দাই যে কাণেৰে কম শুনে, পুলিচত কেনেকৈ চাকৰি পালে ছাৰ? বাহিৰত কোন কোন আছে সকলোকে মাতা, খালি গণেশ দাৰ বাহিৰে। হ'ব ছাৰ। তোমালোকে ভাবিছা হাতীমুৰিয়াই কাণেৰে নুশুনা হৈও কেনেকে পুলিচত সোমাল? আচৰিত হোৱা কথা নহয় জানো? তেওঁক লৈ তোমালোকে এইকেইদিন ফূৰ্তিও কৰি আছা? মানে নকৰিবা তেনেকুৱা। হাতীমুৰিয়াই কাণেৰে শুনিছিল, আজিৰ পৰা কেইবছৰমান আগতে হাতীমুৰিয়া যিটো অঞ্চলত আছিল তাত উগ্ৰপন্থীৰ যথেষ্ট উপদ্ৰৱ আছিল। এদিন নিশা হাতীমুৰিয়া থানাৰ পাৰ্টিৰ লগত আহোঁতে উগ্ৰপন্থীৰ সৈতে এনকাউণ্টাৰ এটা হয়। তাত উগ্ৰপন্থীয়ে গ্ৰেনেড বিস্ফোৰণ কৰিছিল, হাতীমুৰিয়া বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছিল। কাণত যথেষ্ট আঘাত পাইছিল তেওঁ, আৰু তেতিয়াৰ পৰা হাতীমুৰিয়াই কাণেৰে কমকৈ শুনা হ'ল। ডিপাৰ্টমেণ্টে হাতীমুৰিয়াক ৰাখি থলে। হাতীমুৰিয়া আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ কাৰণে এটুকুৰা হীৰা, গৌৰৱ হাতীমুৰিয়া আমাৰ কাৰণে এজন দুৰ্জয় চিপাহী। এইখন চোৱা, ৰিটায়াৰ্ড ডিজিপি ভাস্কৰ জ্যোতি মহন্ত ছাৰৰ কিতাপ। ইয়াত আমাৰ ডিপাৰ্টমেণ্টৰ বহুকেইজন দুৰ্জয় চিপাহীৰ কাহিনী আছে, পঢ়িবা লোৱা। উৎপল বৰা কোন হয়? কৃষ্ণ বিশ্ৰাম তেহে অবন খনিকৰ ৰভাইতুৰি কৃষ্ণ কৃষ্ণৰাম
ৰভাই ৰভাই টুৰি হাতখন চোৱা ছিগি গৈছিলে। খুৰ্চিদ খান আয়ুৰেহি ভৰিটো হাতীমৰীয়া আপোনাৰ কথাখিনি শুনিলোঁ। আমাৰ সবৰে চকু চলচলীয়া হৈ গ'ল। আমাক বেয়া নাপাব, আপুনি আমাৰ প্ৰেৰণা, আমাৰ গৌৰৱ। আপোনাক চেলুট জনাইছো। ভণ্টি পইচা দিলেহে যাব পাৰিম। হ'ব, এইটো বেয়া কাম কৰিছে নহয়। মইহে বেয়া কাম কৰিলো হা? তুমি যে সেইদিনা সেই 5,000 টকাটো লৈছিলা, মোক ঘূৰাই দিলা নে? দিম। কেতিয়া দিবা? ঐ মুকুতা, এই 50 টকা কেজি হলে 700 গ্ৰামত কিমান হ'ব? 700 গ্ৰামত দাদা ঠিকে কৈছে নেকি?